নমস্কাৰ আপোনালোকে চাই আছে E-PATHSHALA ইউটিউব চেনেল আজি এই যে ভিডিও আছে এই ভিডিওটোত মই আপোনালোকক দেখাই দিব বিচাৰিছো যে যিসকল ছাত্ৰ ছাত্ৰী এবাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত ফৰিয়াৰ আন্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰাম সেকেন্ড সেমিষ্টাৰৰ পৰীক্ষা দিব তেওঁলোকৰ যিসমূহ এডমিট কাৰ্ড আছে এডমিট কাৰ্ডসমূহ কেনেকৈ ডাউনলোড কৰিব পাৰিব আশা কৰিছো আপোনালোকক এই ভিডিওতে কিছু পৰিমাণে হলেও উপকৃত কৰিব কিন্তু ভিডিওটোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব গতিকে এটা হওক আজি আমি মূল ভিডিওটো আৰম্ভ কৰোঁ এতিয়া চাওক আপোনালোকক এটা কথা ইয়াতে জনাব বিচাৰিছো ভিডিওটোৰ আগলৈকে যোৱাৰ আগত যে মই আপোনালোকক যি এডমিট কাৰ্ড ডাউনলোড কৰি দেখাই দিম সেকেন্ড সেমিষ্টাৰৰ এই এডমিট কাৰ্ডসমূহ লৈ কিনে আপোনালোকে পৰীক্ষা দিব পাৰিবনে নোৱাৰে হেতু এটা ভাবিব লাগিব আমি পিছত কাৰণ আপোনালোকে জানে যে সকলোৱে গুৱাহাটী বিশ্ববিদ্যালয়ে এখন আকৌ নটিফিকেশন দিছে যিখনৰ জৰিয়তে আপোনালোকৰ যি পৰীক্ষাৰ পত্ৰ পূৰণ আছে হেতু আকৌ নতুন কৰি কৰিব দিছে কেনেকৈ কৰিব লাগিব কি কৰিব লাগিব ইন ডিটেইল ভিডিও বনাইছো লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে চাই লিব কি আকৌ তাতো জনাইছে যে তাত পৰা আপোনালোকে যি আপোনালোকৰ এডমিট কাৰ্ড আছে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব লাগিব যিকিন হক মই এতিয়া অনলাইন jiu.in ৰ জৰিয়তে কেনেকৈ আপোনালোকৰ যি পৰীক্ষাৰ এডমিট কাৰ্ড আছে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব হেতু দেখাই দিব বিচাৰিছো তাৰ বাবে আপোনালোকে ষ্টুডেন্ট লগইন অপচন যিটো আছে ইয়াত আহিব ইয়াত আপোনালোকৰ যিটো মোবাইল নম্বৰ আছে ইউজাৰ নেমত দি দিব পাছৱৰ্ডটো আপোনালোকৰ ডেট অফ বাৰ্থ হয় কেপচা ইয়াত দিব দি লগইনত ক্লিক কৰিব লগইন কৰাৰ পিছত এনেকুৱা এটা পপআপ আপোনালোকৰ আহিব বা উইন্ডো এটা আহিব ইয়াত আপোনালোকৰ যেটো ডাউনলোড অপচন আছে ডাউনলোড অপচনত ক্লিক কৰিব ইয়াত চাওক আছে ক্লিক হিয়াৰ টু ডাউনলোড এডমিট কাৰ্ড সেমিষ্টাৰ 2 ৰেগুলাৰ ইয়াত জাস্ট আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ যিখন এডমিট কাৰ্ড আছে এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব আৰু সেইখন আপোনালোকে প্ৰিন্ট আউট উলাই থৈ দিব আকৌ এবাৰ কৈছো আপোনালোকৰ এই এডমিট কাৰ্ডখনৰ বাহিৰেও সমৰ্থ গুৱাহাটী ইউনিভাৰ্চিটিৰ যেটো সমৰ্থ পোৰ্টেল আছে তাতো আপোনালোকৰ যে এডমিট কাৰ্ড আছে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব লাগিব তাৰ বাবে তাত কেনেকৈ ডাউনলোড কৰিব হেতু মই নিশ্চয় দেখাই দিম যেতিয়া এডমিট কাৰ্ডসমূহ জেনাৰেট হ'ব তাৰ বাবে আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিব গতিকে এই ভিডিওটো মানে আছিল আশা কৰিছো আপোনালোকক এই ভিডিওতে কিছু পৰিমাণ হলেও উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিওতে কিছু পৰিমাণ হলেও উপকৃত কৰিছে তেতিয়ালে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিওটো লাইক কৰিব এই ভিডিওটো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যদি এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেল নতুনকৈ আহিছে তেতিয়ালে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লৈ E-PATHSHALA এজন গুৰুত্বপূৰ্ণ সদস্য কোন এটা ভিডিওটো পোৱা প্ৰতিশ্ৰুতি নাই আজিলৈকে মই জয়কুল এই ভিডিওটোৰ পৰা বিদায় ল'ব বিচাৰিছো ধন্যবাদ জয় আই অসম